ডিব্ৰুগড় বাসী ৰাইজৰ বাবে সুখবৰ। নামদাং সংৰক্ষিত বনাঞ্চলত স্থাপন হ'ব বিশ্বমানৰ বন্যপ্ৰাণী চাফাৰী আৰু উদ্ধাৰ কেন্দ্ৰ। 259 কোটি টকাৰ প্ৰকল্প ব্যয়েৰে ডিব্ৰুগড়ৰ 1872 হেক্টৰ ভূমিত এটা বন্যপ্ৰাণী চাফাৰী আৰু উদ্ধাৰ কেন্দ্ৰ স্থাপন কৰিব ৰাজ্য চৰকাৰে। অসমৰ পৰ্যটন ক্ষেত্ৰসমূহ সৌন্দৰ্যবৰ্ধন কৰাৰ লগতে নতুন পৰ্যটন ক্ষেত্ৰ নিৰ্মাণ কৰি ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰখন আগবঢ়াই নিয়াৰ বাবে চৰকাৰে চেষ্টা অব্যাহত ৰখাৰ সময়তে ডিব্ৰুগড়ৰ পৰ্যটন উদ্যোগলৈ লৈ আনিছে এক আশাৰ বতৰা। ইয়াৰ সমান্তৰালকৈ অসম তথা ৰাজ্যখনৰ আপুৰুগীয়া জীৱ জন্তুসমূহ সুৰক্ষিত কৰি ৰখাৰ বাবে গ্ৰহণ কৰিছে ব্যৱস্থা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে ৰাজ্যৰ আন আন ৰাষ্ট্ৰীয় উদ্যান তথা অভয়াৰণ্যসমূহত থকা বন্যপ্ৰাণী জীৱ জন্তুসমূহ কিদৰে সুৰক্ষিত অৱস্থাত থকাটো এক গুৰুত্বপূৰ্ণ দিশ। ঠিক তেনেকৈ ৰাজ্যৰ বিভিন্ন ঠাইৰ জীৱ জন্তুক সুৰক্ষা প্ৰদান কৰাটো এক উল্লেখযোগ্য কাম। এনেধৰণৰ বন্যপ্ৰাণী সুৰক্ষাৰ বাবে ৰাজ্য চৰকাৰে 2টাকৈ বন্যপ্ৰাণী চাফাৰী আৰু উদ্ধাৰ কেন্দ্ৰ নিৰ্মাণৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। বিগত বৰ্ষত ডিব্ৰুগড়ত অনুষ্ঠিত হোৱা অসম চৰকাৰৰ কেবিনেট বৈঠকত ডিব্ৰুগড়ৰ টিংখাঙৰ নামদাঙত এটা বন্যপ্ৰাণী চাফাৰী আৰু উদ্ধাৰ কেন্দ্ৰ নিৰ্মাণৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছিল ৰাজ্য চৰকাৰে। লগতে মুকলি চিৰিয়াখানা নিৰ্মাণৰ বাবেও কাম হাতত লৈছে ৰাজ্য চৰকাৰে। ডিব্ৰুগড়বাসীৰ বাবে ভাল খবৰ এইয়ে যে 259 কোটি টকাৰ প্ৰকল্প ব্যয়েৰে 1872 হেক্টৰ ভূমিত এটা বন্যপ্ৰাণী চাফাৰী আৰু উদ্ধাৰ কেন্দ্ৰ স্থাপন কৰিব। বিভিন্ন সময়ত বিভিন্ন ঠাইত আঘাতপ্ৰাপ্ত হোৱা বন্যপ্ৰাণীবোৰৰ ইয়াত চিকিৎসা ব্যৱস্থা কৰাৰ লগতে সুৰক্ষাৰ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে। লগতে পৰ্যটকৰ বাবে মুকলি চিৰিয়াখানাৰো ব্যৱস্থা ৰাখিছে ৰাজ্য চৰকাৰে। ইয়াত তৃণভোজী মাংসভোজী প্ৰাণী আৰু চৰাইৰ পক্ষীশালাৰ ব্যৱস্থা কৰিছে। এই বন্যপ্ৰাণী চাফাৰী আৰু উদ্ধাৰ কেন্দ্ৰক স্থানীয় আৰু ঘৰুৱা পৰ্যটকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে গঢ়ি তোলাৰ লক্ষ্যৰে কাম আৰম্ভ কৰিছে ইতিমধ্যে ৰাজ্য চৰকাৰে। ইতিমধ্যে ডিব্ৰুগড়ৰ টিংখাঙৰ নামদাঙত প্ৰাৰম্ভিক কাম আৰম্ভ কৰিছে ৰাজ্য চৰকাৰে। ৰাজ্যৰ বন বিভাগ তথা বিশেষজ্ঞৰ এটা সজাতি দলৰ সৈতে কেবিনেট মন্ত্ৰী বিমল বৰাই সৰ্ববৃহৎ প্ৰকল্পটোৰ চৰজমিন ক্ষেত্ৰ পৰিদৰ্শন ইতিমধ্যে কৰিছে। উল্লেখ্য যে 259 কোটি টকাৰ প্ৰকল্প ব্যয়েৰে 1872 হেক্টৰ ভূমিত নিৰ্মাণ হ'বলগীয়া বন্যপ্ৰাণী চাফাৰী আৰু উদ্ধাৰ কেন্দ্ৰই ডিব্ৰুগড় জিলাৰ লগতে চুবুৰীয়া জিলাকেইখনৰ বন্যপ্ৰাণীৰ সুৰক্ষিতভাৱে ৰখাৰ বিশেষ ভূমিকা পালন কৰিব। অসম চৰকাৰে নতুনকৈ আমাৰ অসমত 2খন ৱাইল্ড লাইফ চাফাৰী এণ্ড ৰেস্কিউ চেণ্টাৰ নিৰ্মাণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিলে আৰু তাৰে এখন ৰেস্কিউ চেণ্টাৰ এটা ৰেস্কিউ চেণ্টাৰ আমাৰ ডিব্ৰুগড় জিলাৰ এই নামদাং বনাঞ্চলত নিৰ্মাণ কৰা হ'ব, য'ত বিভিন্ন জীৱ জন্তুক ৰেস্কিউ কৰাৰ লগতে জনসাধাৰণেও চাফাৰীৰ জৰিয়তে বন্যপ্ৰাণী আচাৰ আচৰণ তেওঁলোকৰ বিধি ইত্যাদিৰ পৰা আৰম্ভ কৰি প্ৰাকৃতিক পৰিৱেশো তেওঁলোকে প্ৰত্যক্ষ কৰাৰ সুযোগ লাভ কৰিব। ডিব্ৰুগড় জিলাৰ মূল যি সদৰ স্থান তাৰ পৰা মাত্ৰ 15 কিলোমিটাৰমান দূৰতে অৱস্থিত এই নামদাং ৰিজাৰ্ভ ফৰেষ্ট এটা খুব বিশ্বমানৰ ৱৰ্ল্ড ক্লাছ ৱাইল্ড লাইফ চাফাৰী এণ্ড ৰেস্কিউ চেণ্টাৰ নিৰ্মাণ কৰিবৰ কাৰণে আমাৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে, যাৰ জৰিয়তে এটা খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত পৰ্যটনৰ এখন ক্ষেত্ৰ ইয়াত সৃষ্টি হোৱাৰ সম্ভাৱনা আছে, যাৰ ফলত দাঁতি কাষৰীয়া জনসাধাৰণেও জীৱন জীৱিকাৰো ইয়াতে সন্ধান পাব পাৰে।